হেল্ল' গাইজ, ৱেলকাম বেক টু আনাদাৰ ইউটিউব চেনেল আৰু এটা ব্লগলৈ আপোনালোকক বহুত বহুত স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ নগাঁও। নগাঁৱত কি কি হয় দেখাই থাকিম আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ভাল লাগিলে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যিহেতু আমি বাছত যাম, নিজৰ ছিটটো লৈ ল'লোঁ। এইখন আমাৰ বাছখন আৰু সকলো মানুহ অহা নাই, সেইকাৰণে ৰখি আছোঁ। এইবোৰ মানুহ উঠিলে বহুত মানুহ, এয়া খুৰীহঁত আমাৰ আৰু বৌ আৰু বা সব মানুহ উঠি আছে। বাছখনত কলগছ লগাই ল'লে আৰু এয়া ধূপ চুপ পূজা কৰি লৈছে যোৱা আগত, যিহেতু আমি বহুত দূৰ জাৰ্ণি কৰিম। ভিডিঅ'টো শেষত গম পাই যাব আমি নগাঁও কিয় গৈছোঁ আৰু ইমানখিনি মানুহ ক'লৈ গৈছোঁ। সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। মায়ে আৰু খুৰীয়ে পূজা কৰি লৈছে আমাৰ ওচৰতে গায়ত্ৰী মন্দিৰত। একাউণ্ট টকা এটা দি লৈছে যিহেতু ইমান দূৰ যাবলৈ লৈছোঁ। যিহেতু আমি ইমান দূৰ জেগা জাৰ্ণি কৰিম, এতিয়া আমাৰ বাছখন গৈ আছে। ৰাতি 12টামান বাজিছে এতিয়া। এতিয়া জখলা বন্দৰ হোটেলত ৰখাই দিছে অকণমানি কিবা এটা খাবলৈ। তো কিবা এটা খাই লওঁ সোনকালে। মা, মই, খুৰী, খুৰা, এইপিনে বা চব বহি লৈছোঁ। ফূৰ্তি কৰি কৰি গৈ আছে হাঁহি ধেমালি। পাইছোঁহি আৰু অলপ জেগা আছে, তো চাই থাকক। নগাঁৱত থকাসকলে আৰু কিছুমানে চাগে গৈছেও, বহুতে চিনি পাইছে চাগে জেগাডোখৰ। এয়া পাই গ'লে বাছখন আমি এতিয়া মুখাত ধুই পিনি গা চা ধুই পিনি কাপোৰ কানি সলাই দিওঁ। আমি আহিছিলোঁ বৰদোৱাৰ বৰদোৱা নামঘৰত, এতিয়া কাপোৰ চাপোৰ এইবোৰ লৈ আহিছোঁ, চব সলাই লওঁ সোনকালে। এইপিনে আকাশী গংগা পেনে এয়া নতুনকৈ বনাই আছে, যিহেতু সেইপিনে কাপোৰ সলাই লওঁগৈ, গা চা ধুই লওঁ ধুনীয়াকৈ। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। গা চা ধুই ৰেডি হোৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ। তো চব একদম ৰেডি হৈ গ'ল ওলাই পিনি। ভাল লাগিলে লাইক কৰি দিব, কমেণ্টত কৰি জনাব কেনেকুৱা লাগিছে মোক। আৰু ভিডিঅ'টো সেইফালে চাই থাকক। এতিয়া শৰাই চৰাইবোৰ দি লওঁ, আপোনালোকক লগ পাই আছোঁ, মানে চব দেখাই থাকিম আপোনালোকক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আমি ইয়াত ওলাই ল'লোঁ, ইয়াত চৰি আৰু এইটো ইয়াত কিবা প্ৰগ্ৰেম হৈ থাকে। এইটো আকাশী গংগা পুখুৰীটো, ইয়াত চবেই চাকি তাকি জ্বলাইছে, আমিও জ্বলাই ল'ম এতিয়া। এইজোপা শিলিখা গছ, শিলিখাজোপা ৰুক্মিণীয়ে শিলিখা এটা জ্বলিয়াই দিওঁতে হৈছিলে। এইজোপা শিলিখা গছ তেওঁ বুজাই আছে যেন কেনেকৈ সৃষ্টি হৈছিলে। এতিয়া চাকি তাকি জ্বলাই লওঁ, মায়ে চাকিবোৰ উলিয়াই পিনি গুলিটা দি আছে। এতিয়া পূজা চূজা কৰি এতিয়া এইপিনে আহিছোঁ অলপ, দেখাব নোৱাৰোঁ ভালকৈ চক।
এনেকুৱা হৈ গ'ল আপোনালোকক দেখাই আছোঁ যিহেতু সেইকাৰণে জানিব ভাল লাগিলে লাইক কৰিব আৰু এইবছৰ বাগিচাখন মজা লাগিছে এয়া কাছ ওলাইছে তাকে চাবলৈ আহিছোঁ শংকৰদেৱে এই কুঁৱাটোৰ পৰা পানী তুলি গা ধুইছিলে ভালকৈ বনাই দিছে এতিয়া সেয়া চেয়া কৰি হৈ গ'ল এতিয়া ওলাই আহিছোঁ এইটোৱে মাগোঁ যে আপোনালোকেও সুস্থ থাকক সদায় এতিয়া এইবোৰ চক মাছ ইমান ওলাইছে মাছবোৰ চাইছোঁ মুৰি দিছোঁ সেয়ে মাছবোৰ একদম ওলাই ওলাই আহিছে চক দৌল মন্দিৰ পালোহি দৌল মন্দিৰ ভকতজনে কৈছে প্ৰথম তেওঁ ইয়াতে আছিলে থাকিছিলে এইবোৰ চব বস্তু কাঠৰ হয় চব কাঠৰ বোলা মোৰ দাদা বৌ ছোৱালী ভণ্টী হয় নামটো অনন্যা পাহাৰ দেখিলোঁ ৰাস্তাত বোলো আপোনালোককো দেখাই দিওঁ অকণমান যিহেতু কালি ৰাতিৰ পৰা একো খোৱা নাই এতিয়া খাই লওঁ তাৰপৰা ক'ত গৈ আছোঁ চাই থাকোঁ এতিয়া আমি পাই গ'লোহি আকাশী গংগা ঝৰ্ণা চাবলৈ টুলগেটত পালোহি টুলগেটত পইচা চইচা দি লৈছে এতিয়া আকৌ ক'ত যাম দেখাই আছোঁ চাই থাকোঁ ভিডিঅ'টো এতিয়ালৈকে যদি চাই আছে প্লিজ লাইক কৰি দিব এতিয়া আমি পাই গ'লোহি মৃত্যুঞ্জয় মন্দিৰ
বেয়া লাগো চফা কৰিয়ে থাকে দিনটো চফা চাওঁ একদম তাতে লাইট লগোৱা এতিয়া ঘূৰি আহোঁতে কিবা এটা খাই লওঁ কাৰণ দেৰি হ'ব এতিয়া খোৱা বোৱা হ'ল আৰু এতিয়া ঘৰ পাওঁতে 12টামান বাজিব তেন্তে আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিলে আজিলৈ বাই বাই।